চাৰিলেনযুক্ত ৰাষ্ট্ৰীয় ঘাইপথ নিৰ্মাণ কোম্পানীৰ বিষয়া কৰ্মচাৰীৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰিছে অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ যোৰহাট জিলা সমিতিয়ে। কেন্দ্ৰীয় মন্ত্ৰী নীতিন গাডকাৰীৰ উপস্থিতিত পশ্চিম যোৰহাটৰ ক্ৰীড়াসন্থাৰ খেলপথাৰত 2016 চনতেই উন্মোচন কৰা হৈছিল চাৰিলেনযুক্ত ৰাষ্ট্ৰীয় ঘাইপথৰ নিৰ্মাণ কাৰ্য। যোৰহাটৰ পৰা ডিব্ৰুগড় পৰ্যন্ত পথটোৰ নিৰ্মাণত অতি লেহেমীয়া গতিৰে আগবাঢ়িছে আৰু তাৰ এই পৰিপ্ৰেক্ষিতত অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ যোৰহাট জিলা সমিতিয়ে জিলা উপায়ুক্ত কাৰ্যালয়ৰ সন্মুখত বিক্ষোভ কাৰ্যসূচী ৰূপায়ণ কৰে। 37 নং ৰাষ্ট্ৰীয় ঘাইপথ চাৰিলেনযুক্ত পথলৈ উন্নীতকৰণৰ কাৰণে কেন্দ্ৰীয় চৰকাৰে যিটো সিদ্ধান্ত লৈ পেলাই যিটো পথটো নিৰ্মাণৰ ক্ষেত্ৰত এটা NHIDCL নামৰ এটা সংস্থাক আবণ্টন দিছিল আৰু সেই সংস্থাই যিটো নিৰ্ধাৰিত সীমা আছিল সেই নিৰ্ধাৰিত সীমাত তেওঁলোকে কামখিনি উলিয়াই দিব নোৱাৰিলে। 2019 তেওঁলোকৰ নিৰ্ধাৰিত সীমা আছিল, সেই সময়সীমাৰ ভিতৰত তেওঁলোকে কামটো উলিয়াই দিব নোৱাৰিলে। তাৰোপৰিও সেই NHIDCLয়ে তেওঁলোকে চাব কণ্টেক্টত দি কিছুমান প্ৰতিষ্ঠানক চাব কণ্টেক্টত দিছিলে আৰু সেই চাব কণ্টেক্টৰ যিখিনি কামৰ নমুনা আছিলে অতি নিম্নমানৰ আৰু যোৰহাটৰ পৰা ডিব্ৰুগড়লৈকে যিধৰণৰ পথ নিৰ্মাণ কৰি আছে চাৰিলেনযুক্ত পথটো নিৰ্মাণ কৰিছে অতি নিম্নমানৰ। আৰু এই ক্ষেত্ৰত আমি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ যোৰহাট জিলা সমিতিয়ে বিভিন্ন সময়ত আমি প্ৰতিবাদ জনাইছিলোঁ আৰু তাৰ লগতে আমি দেখিবলৈ পাইছোঁ যে আমাৰ যুৱ ছাত্ৰ পৰিষদৰ প্ৰতিবাদত JDCL নামৰ যিটো উপঠিকা লৈ কাম কৰিছিলে সেই উপঠিকাদাৰে সেই সংস্থাটো সেই সংস্থাটো ইতিমধ্যে টাৰ্মিনেট কৰিছিলে। তাৰ পাছৰ পৰ্যায়ত আমি দেখিবলৈ পালোঁ তেওঁলোকে ৰাস্তাটো যিটো নিৰ্মাণ কৰিছে অতি নিম্নমানৰ আৰু এই সম্পৰ্কে এই ক্ষেত্ৰত NHIDCLৰ বিষয়াৰ অতি দুৰ্নীতি আৰু কেলেংকাৰী মনোভাৱ লৈ দুৰ্নীতিপৰায়ণ মনোভাৱ লৈ পেলাই তেওঁলোকে কেলেংকাৰীত জড়িত হৈ এই NHIDCLৰ বিষয়াসকলে কাম কৰি আহিছে আৰু যাৰ কাৰণে আমি আজি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে কেন্দ্ৰীয় সমিতিৰ নিৰ্দেশমৰ্মে যোৰহাট জিলা সমিতিয়ে সেই বিষয়াসকলক সেই NHIDCLৰ সেই বিষয়াসকলক যিসকল বিষয়া দুৰ্নীতিত জড়িত হৈ আছে সেই বিষয়াসকলক কঠোৰ শাস্তিৰ ব্যৱস্থা গ্ৰহণ কৰিবৰ কাৰণে আমি দাবী জনাইছোঁ। News Desk Report, UNA.